लगे लगे सलनी हल दिन पहरणिर गर्भ लुकाय गई से अतीतर बहु स्मृति প্ৰকৃতিপ্ৰেমীৰ একালৰ টুকুৰা চৰাইছে আজি দুষ্প্ৰাপ্য কিন্তু আমি আজি দেখুৱাব বিচাৰিছোঁ সেই দুষ্প্ৰাপ্য টুকুৰা চৰাই আৰু টুকুৰা চৰাই সজা সেই সুন্দৰ টুকুৰা বাহ এসময়ত অসমৰ প্ৰায় প্ৰতিখন গাঁৱৰ নাৰিকল আৰু তামোল গছত টুকুৰা চৰাই বাহ সজা পৰিলক্ষিত হৈছিল কিন্তু আজি বহু বছৰ ধৰি দুষ্প্ৰাপ্য হৈ পৰা টুকুৰা চৰাই বাহ আজিকালি সাধাৰণতে দেখিবলৈ পোৱা নাযায় কলিয়াবৰৰ নলতলি কলনী গাঁৱৰ বিশেষ এঘৰ মানুহৰ ঘৰত কিতাপী লৈতেহি এটা টুকুৰা চৰাই অতীন্দ্ৰ কুমাৰ সন্যাসী নামৰ লোকজনৰ তামোল গছৰ পাতত ভালে সংখ্যক টুকুৰা চৰায়ে বাহ সাজিছে তামোলৰ পাতৰ লগতে অন্যান্য পাতেৰে সাজিছে এক বিশেষ ধৰণৰ বাহ টুকুৰা চৰাইৰ বাহ সজা দৃশ্য উপভোগ কৰিবলৈ স্থানীয় লোকসকল গোট খাইহি সন্যাসীৰ ঘৰত এইটো এই ফাগুণত আহে তামোল গছেৰে ৰেডি উঠাই উঠাই গছটো সাজে তাৰপিছত পোৱালি উঠাই এইটো শন মাছৰ লাটত গুচি যায় বাঁহবিলাক তেনেকুৱাই থাকে পোৱালি নিয়ে গুচি যায় চৰাইবিলাক মাতি থাকিলে খুব ভাল লাগে ক'ৰ পৰা আনে কেনেকৈ বাঁহটো সাজে এই তামোল গছৰ পৰা উঠাই আনে কিছুমান হেৰি নাৰিকল গছৰ মিহি মিহি কৰি উঠাই আনি নিজে নিজে সাজে আমি এনে দেখি থাকোঁ এই সময়তে মোবাইলৰ উঠাই থাকে ছোৱালীয়ে কয় কিমান ভাল লাগিছে দেখিলে প্ৰথম মানুহ হাঁহি মাৰে কয় তোমাৰ ঘৰতে এই বাচা বনাই আছে বহুত ভাল লাগে আৰু কোনো ঘৰৰ নাই এইটো মানে কৈছে বিগত কেইবা বছৰ ধৰি এজাক টুকুৰা চৰে বাহ সাজি আহিছে সন্যাসীৰ ঘৰত গৃহস্থ ঘৰৰ কথাটো বাদে আন কোনো মানুহেই আমনি নকৰে চৰাই যাকক পুৱা গধূলি গাঁৱৰ মানুহ আহে হেৰাই যাব ধৰা টুকুৰা চৰাইক চাবলৈ